ফলাফল সম্পর্কে মই কৈছো যে এই সময়খিনিত মানুহে কোন এমপি হল কি ফলাফল হল মানুহে সেই বিষয়ে ব্যস্ত নহয়। চাৰি জুনলৈকে ৰখক আপোনালোকে, আমি ৰখিব লাগে, আল্লাহ তালা ভগৱানকো অলপ বিশ্বাস ৰাখিব লাগে। মানুহে ভোট দিছে চাৰি তাৰিখলৈকে হ'ব, এই তাৰিখত আজিৰ তাৰিখত মানুহৰ হাহাকাৰ লাগিছে, এজাক বৰষুণ দিছে, কাৰেণ্ট নাইকিয়া হৈ গৈছে। ডিজাষ্টাৰ মেনেজমেণ্ট ডিপাৰ্টমেণ্টটোৱে তেওঁলোকে এনেধৰণৰ ডিজাষ্টাৰ আহিলে কি ধৰণেৰে ৰাইজৰ সহায় কৰিব লাগে তাৰ বাবে প্ৰস্তুত নাছিল। সেইকাৰণে গোটেই অসমত এনেকুৱা ধৰণৰ এটা পৰিৱেশ হৈছে যে পানী নাই খাবলৈ, পানী নাই গা ধুবলৈ, লাইটৰ হাহাকাৰ, মানুহৰ একেবাৰে জীৱনটো যাতে চৰকাৰখন আছেনে নাই সেই কথাটোৱে আজি সন্দেহ হৈ গৈছে। এই কথা বতৰাৰ সময়ত আমি কাউণ্টিঙৰ কথাবিলাক, আমি আপোনাৰ কোন জিকিলে কোন আহিলে ৰাজহুৱাভাৱে আমি সেই কথাখিনি পাতিব খোজা নাই। আমি চৰকাৰক দাবী জনাইছোঁ, চৰকাৰ ৰাইজৰ খুব অসুবিধা হৈছে, এই সময়খিনিত বস্তু বাহানিৰ দাম বাঢ়ি গৈছে, এই সময়খিনিত আপোনাৰ লাইটৰ বিলৰ প্ৰকোপত মানুহ থাকিব পৰা নাই, ইফালে কাৰেণ্ট নাই, ইফালে আপোনালোকে মদ খাবলৈ মানুহক বিভিন্ন ধৰণেৰে এনকাৰেজ কৰিছে। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি দাবী জনাইছোঁ যে ডিজাষ্টাৰ মেনেজমেণ্টৰ দ্বাৰা আমাৰ মানুহক সকাহ দিবৰ কাৰণে তেওঁ চেষ্টা কৰক। মানকাছাৰৰ আমাৰ কংগ্ৰেছ কৰ্মীসকলক ইলেকশ্যনৰ পিছত দ্বিতীয়বাৰ আহি দেখা কৰিলোঁ, আৰু কাউণ্টিঙৰ কাৰণে যিসকল এজেণ্ট থাকিব সেই এজেণ্টসকলে কেনেকৈ কাউণ্টিং কৰিব লাগিব সেই ক্ষেত্ৰত আমাৰ বিধায়ক নুৰুল হুদা, আছিফ নজৰ, আফতাবুদ্দিন মোল্লা, আমি সকলোৱে আহি এটা প্ৰশিক্ষণ শিবিৰ কৰিলোঁ। এই প্ৰশিক্ষণ শিবিৰ ধুবুৰী লোকসভা সমষ্টিৰ ছটা চেণ্টাৰত আমাৰ অনুষ্ঠিত হ'ব কাউণ্টিং। ছটা চেণ্টাৰৰ যোৱাকালি ধুবুৰীত, গোলোকগঞ্জ, গৌৰীপুৰ আৰু ধুবুৰীৰ প্ৰশিক্ষণ আমাৰ কৰিলোঁ। তাৰপিছত বিলাসীপাৰাত আমি কৰিলোঁ বীৰসিং জুৰুৱা আৰু বিলাসীপাৰা, আজি আহি আপোনাৰ কৰিলোঁ মানকাছাৰত। অহাকালি দিনটোত আমি ৰাতিপুৱা 10 বজাত গোৱালপাৰা পূব আৰু জলেশ্বৰ সমষ্টিৰ প্ৰশিক্ষণ হ'ব, 12 বজাৰ প্ৰায় 1 বজালৈকে সিজনগ্ৰাম সমষ্টিৰ অভয়াপুৰীত আমাৰ অনুষ্ঠিত হ'ব, আৰু তাৰপিছত বৰপেটাত আমাৰ মন্দিয়া আৰু চেঙা সমষ্টিৰ আমাৰ প্ৰশিক্ষণ শিবিৰ হ'ব। মুঠতে আমি কাউণ্টিঙৰ পৰা আৰম্ভ কৰি সকলো ক্ষেত্ৰতে সচেষ্ট হৈ যাতে কোনো ভোট দিয়া ভোটখিনি যাতে ভালকৈ গণনা কৰি আমি ল'ব পাৰোঁ তাৰ কাৰণে আমাৰ কৰ্মীসকলক মানকাছাৰলৈ আমি দেখাও কৰিব আহিলোঁ। মানকাছাৰৰ কৰ্মীসকলে কৈছে যে যোৱা এম পি এ হওক বা এম এল এ হওক তেওঁলোকে এই ইমানকৈ দেখা পোৱা নাযায়। আমি ৰোজা মাহৰ পৰা আৰম্ভ কৰি অবিৰতভাৱে ইয়াত আহিছোঁ, ইয়াত থাকিছোঁ। এই কাউণ্টিঙৰ 7 তাৰিখৰ পিছত এইটো মোৰ তৃতীয় ভ্ৰমণ, গতিকে সকলোৰে সহযোগত আমি কাউণ্টিংটো যাতে ভালকৈ হয়, যিখিনি ভোট দিছে ৰাইজে সেইখিনি যাতে ভালকৈ কাউণ্টিং হয় সেইখিনি কাৰণে আজি পৰীক্ষণ আমাৰ অনুষ্ঠিত হৈছে। মাত্ৰ 200 টকাত আপোনাৰ সোণৰ গহনা পৰীক্ষা কৰক মেহেক জুৱেলাৰীত। অধিক জানিবৰ বাবে যোগাযোগ কৰক 8473892154 নম্বৰত।